কেনে আছে বন্ধুসকল? ভালে আছে নিশ্চয়। সদায় সদায় বেলেগ বেলেগ এটা ৰূপ মোক দেখে। আচলতে মোক কেতিয়াবা কেতিয়াবা বেলেগ বেলেগ ৰূপ দেখে। কেতিয়াবা এইবিলাক কাটি দিওঁ মানে অন্যান্য আধ্যাত্মিক কেতিয়াবা কাৰ্যসূচীবিলাকত অংশগ্ৰহণ কৰিলে বুলি এইবিলাক থাকিব নালাগে বুলি কয়, সেইকাৰণে কাটি দিওঁ আচলতে। আৰু যিয়ে নহওক, আজি গণতন্ত্ৰৰ মহোৎসৱত যোগদান কৰিলোঁ। আচলতে নিৰ্বাচন, অসম বিধানসভাৰ পঞ্চদশ অসম বিধানসভাৰ কাৰণে নিৰ্বাচন হৈছিলে আৰু নিৰ্বাচনৰ 47টা প্ৰথম পৰ্যায়ৰ 47টা যি সমষ্টি আছিলে তাৰ ভিতৰত আমাৰ সমষ্টিটো পৰিলে। আজি ভোটদান কৰিলোঁ। মই ভাবিলোঁ যে এই ভোটদান কৰিলোঁ, তাৰ কাৰণে কিবা এটা নিশ্চয় আপোনাক ক'ব লাগিব। আচলতে কেনেধৰণৰ এই নিৰ্বাচনটো হ'ল, এই নিৰ্বাচনটোত কি হৈছে আৰু এই নিৰ্বাচনটোৰ কিছুমান তথ্য দিম বুলি মই আচলতে আজি আপোনালোকক লৈ আহিলোঁ। এতিয়া চুলিখিনিও কাটিলোঁ। চুলিখিনি কাটিলোঁ কাৰণে আজি সৰু ল'ৰা লাগিছে। অলপ ৰং চং কৰি লৈছোঁ, বুঢ়া হৈছোঁ যে। আৰু যিয়ে নহওক, এই যে নিৰ্বাচনৰ যিখিনি তথ্য অলপ দিবলৈ মই ৰাখিছোঁ, বিশেষকৈ নতুন প্ৰজন্মৰ কাৰণে। এই পঞ্চদশ যি অসম বিধানসভা হ'ব, পঞ্চদশ অসম বিধানসভা নিৰ্বাচনৰ কাৰণে কিছুমান তথ্য, যিখিনি তথ্য আমি জনাৰ প্ৰয়োজন আছে, যে কিমান ভোটাৰে ভোট দিলে, কিমান চেণ্টাৰত, অসমত কিমানকেইটা চেণ্টাৰ আছিলে, প্ৰথম পৰ্যায়ত কিমান চেণ্টাৰত ভোট হ'ল, বা দ্বিতীয় পৰ্যায়ত কিমান চেণ্টাৰত ভোট হ'ব, তৃতীয় পৰ্যায়ত কিমান চেণ্টাৰত ভোট হ'ব, কেণ্ডিডেট কিমান হ'ব, তেনেকুৱা কথাবিলাক জানিবলৈ নিশ্চয় মন যায়। আৰু মই সেই কথাখিনি জনাবৰ কাৰণে ভিডিঅ'টো কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু শেষলৈকে চাই যদি স্কিপ নকৰাকৈ চাব। মই এইকেইটা তথ্য নিশ্চয় ভৱিষ্যতলৈ প্ৰয়োজন হ'ব পাৰে আৰু সেইকাৰণে ব'লক অকণমান প্ৰথমতে ফুৰি লওঁ, অকণমান চাই লওঁ, ভোটৰ চেণ্টাৰবিলাক চাওঁ। অকণমান ময়ো ফুৰিছিলোঁ, লগত আপোনালোককো ফুৰাই লওঁ। ব'লক এপাক ফুৰি লওঁ। এইবাৰ মোৰ ভাগত পৰিছিলে পোষ্টেল ভোটৰ, মানে যি চৰকাৰী দায়িত্ব পৰিছিলে, পোষ্টেল ভোটিঙৰ পলিং অফিচাৰ পৰিলোঁ। আৰু সেইকাৰণে খুব ৰ'দত অলপ ঘূৰিবলগীয়া হ'ল, মানুহটো অলপ এইবিলাক গোটেই ক'লা পৰি গ'লোঁ আৰু ৰ'দে ঘূৰিলোঁ। আৰু যিয়ে নহওক, সেইবিলাক কৰিবই লাগিব। চৰকাৰী চাকৰি কৰিছোঁ যেতিয়া সেইবিলাক নিশ্চয় কৰিবই লাগিব। আৰু এই যে এইবাৰ কিমান ভোটাৰ আছিলে, এইবাৰ নিশ্চয় জানিবলৈ মন যায়। আমাৰ এইবাৰ ভোটাৰ আছিলে 2,33,74,087 জন। 2,33,74,087 জন মুঠ ভোটাৰ আছিলে। তাৰে পুৰুষ আছিলে 1,18,23,286 আৰু মহিলা ভোটাৰ হৈছে 1,15,50,403। ঠিক তৃতীয় লিংগৰ যি ভোটাৰ 398 গৰাকী। বিশেষভাৱে সক্ষম আমাৰ ভোটাৰ হয় 2,89,474। 80 বছৰৰ ঊৰ্ধৰ ভোটাৰ হৈছে 12,81,918 আৰু নতুন ভোটাৰ হৈছে নহয়, বহুতে নতুনকৈ ভোট দিবলৈ পাইছে। নতুন ভোটাৰ সংযোজিত হৈছে 5,05,874। মুঠ ভোটাৰ হ'লগৈ 2,33,74,087 জন। এয়া হৈছে মূল ভোটাৰ। আৰু এই মূল ভোটাৰে এইবাৰ কি কৰিছে, মুঠ 946 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিছে। মুঠ 946 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব। প্ৰথম পৰ্যায় আজি সম্পূৰ্ণ হৈছে। প্ৰথম পৰ্যায় আজি সম্পন্ন হোৱাৰ পিছত 1 তাৰিখে আছে, 1 এপ্ৰিলত আছে, আকৌ 6 এপ্ৰিলত আছে দ্বিতীয় তৃতীয় পৰ্যায়। আৰু আজি 47টা সমষ্টিত 264 গৰাকী প্ৰাৰ্থীৰ কাৰণে আজি নিৰ্বাচন হৈছে।
অৰ্থাৎ 264গৰাকী প্ৰাৰ্থীয়ে আজিৰ এই যি আমাৰ নিৰ্বাচন হৈছে সেই নিৰ্বাচনত 264গৰাকী 264গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আজি, আৰু 264গৰাকী প্ৰাৰ্থীৰ কাৰণে আজি ভোটদান হৈছে। ঠিক তেনেকৈ দ্বিতীয় পৰ্যায় 39টা সমষ্টিত হ'ব। 39টা সমষ্টিত 345গৰাকী প্ৰাৰ্থী হ'ব। 345গৰাকী প্ৰাৰ্থী হ'ব। আৰু তৃতীয় পৰ্যায়ত 40টা সমষ্টিত ভোটদান হ'ব, আৰু তাত 337গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। এয়া হৈছে আমাৰ মূল যি প্ৰাৰ্থী। আজি এইবাৰ আমি ক'লোঁ এইবাৰ আমাৰ সৰ্বমুঠ প্ৰাৰ্থী হৈছে 946গৰাকী। আৰু এইবাৰ আৰু এটা ডাটা মই আপোনালোকক দি দিব বিচাৰিছোঁ। আৰু এটা ডাটা আছে মোৰ ওচৰত, সেইটো হ'ল এইবাৰ কিমানটা ভোট কেন্দ্ৰত এইবাৰ নিৰ্বাচনৰ ভোটদান হৈছে। সৰ্বমুঠ ভোট কেন্দ্ৰ হৈছে সমগ্ৰ অসমত 33,530টা। আৰু আজি প্ৰথম পৰ্যায়ত হৈছিলে 11,537টা ভোট কেন্দ্ৰত ভোটদান হৈছিলে। দ্বিতীয় পৰ্যায়ত 10,592টাত হ'ব, আৰু তৃতীয় পৰ্যায়ত 11,401টাত ভোটদান হ'ব। অৰ্থাৎ আমি যদি চাওঁ এই গোটেই ভোটদান প্ৰক্ৰিয়াটোত সৰ্বমুঠ 33,530টা ভোট কেন্দ্ৰত ভোট গ্ৰহণ কৰা হ'ব। আৰু ইয়াৰে ইতিমধ্যে 11,537টাত আজি ভোটগ্ৰহণ সম্পূৰ্ণ হৈছে। বিশেষ নিশ্চয় গম পাইছে, দলসমূহৰ কথা গম পাইছোঁ আমি যে বিজেপি মিত্ৰজোঁট য'ত আছে বিজেপি, এজিপি, UPPL বা অন্যান্য কিছুমান আঞ্চলিক দল, সেইদৰে নতুন দল আছে ৰাইজৰ দল, অসম জাতীয় পৰিষদ। সমান্তৰালভাৱে কংগ্ৰেছৰ মহাজোঁট আছে, য'ত আছে কংগ্ৰেছ, AYDF, CPI, CPIML, BPF ধৰি বিভিন্ন ৰাজনৈতিক দল লগ লাগি মহাজোঁট গঠন কৰিছে। তাতো এটা আঞ্চলিক দল আছে, গণমৰ্চা এটা আঞ্চলিক দল আছে। এইদৰে প্ৰায় বহুকেইটা দল, গোটেইকেইটা ৰাষ্ট্ৰীয় দল ইয়াত জড়িত হৈছে। ফৰৱাৰ্ড ব্লক ইয়াত সোমাই পৰিছে, RJD ইয়াত সোমাই পৰিছে। ফৰৱাৰ্ড ব্লক, RJD এই গোটেই দলবিলাকে এইবাৰ অসমত যি বিধানসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াইছে। আৰু এইকেইটা কথা কৈছোঁ। ইয়াৰ পিছত মই অকণমান জনাম যে এই ৰাষ্ট্ৰীয় দলসমূহৰ প্ৰাৰ্থী কিমান আছে, সেই বিষয়ে মই আপোনাক নিশ্চয় জনাম। বলক আকৌ অকণমান ভিডিঅ' আমি অকণমান পাৰিলে ফুৰি লওঁ। মাজে মাজে যিবিলাক মই আজি ঘূৰিছিলোঁ, এনেই অলপ ঘূৰিলোঁ আজি। আচলতে এইটো এটা গণতন্ত্ৰ উৎসৱ, উৎসৱৰ সমভাগী হ'লোঁ। আৰু যিয়ে নহওক, তাৰ মাজতে মই আৰু এটা কথা ক'ম বুলি কৈছিলোঁ আপোনালোকক, যে কেনেধৰণৰ আমাৰ কোন ৰাষ্ট্ৰীয় দলে বা কোন ৰাজ্যিক দলে, যিবিলাক আঞ্চলিক দল, তেওঁলোকে প্ৰাৰ্থিত্ব দিছে, এই সম্পৰ্কে অকণমান মই জনাম বুলিহে কৈছিলোঁ নহয়। বিজেপি দলে, অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টী দলে ইয়াত প্ৰাৰ্থী দিছে। এইবাৰ নিৰ্বাচনত 92টা সমষ্টিত প্ৰাৰ্থী দিছে। আৰু আনহাতে কংগ্ৰেছ দলে কিন্তু 90টা সমষ্টিত প্ৰাৰ্থী দিছে। ইফালে AYUDF দিছে 16টা সমষ্টিত প্ৰাৰ্থী দিছে। ইয়াৰে 11টা সমষ্টিত প্ৰত্যক্ষ আৰু 5টা সমষ্টিত তেওঁলোকে বন্ধুত্বমূলক দিছে।
সেইদৰে অসমৰ প্ৰধান যিটো আঞ্চলিক দল অসম গণ পৰিষদ যি বিজেপিৰ লগত যিটো দলে মিত্ৰতা কৰি থৈছে সেই দলটোৱে দিছে 26টাত সমষ্টিত প্ৰাৰ্থী দিছে তাৰে 21টাত তেওঁলোকৰ পূৰ্ণ প্ৰাৰ্থী আৰু 5টাত তেওঁলোকে বন্ধুত্বমূলক খেলিছে ঠিক সেইদৰে ইউ পি পি এলে দিছে নতুনকৈ যিটো বিজেপিৰ লগত মিত্ৰ হৈছে তেওঁলোকে 8টা সমষ্টিত প্ৰাৰ্থী দিছে আৰু সেইদৰে BPF দল যিটো এতিয়া মহাজোঁট কংগ্ৰেছৰ যিটো মহাজোঁটত সোমাইছে তেওঁলোকেও কিন্তু 8টা দলত 8টা সমষ্টিত প্ৰাৰ্থী দিছে আৰু AYDFৰ লগত AYDF আছে কংগ্ৰেছৰ লগত CPIM আছে CPI আছে CPI-ML আছে BPF আছে RJD আছে এনেধৰণে বিভিন্ন তাত আচলতে দল হৈ মহাজোঁট হৈছে আৰু মহাজোঁটৰ আন যিকেইটা 114টা বাহিৰ আন যিকেইটা 12টা সমষ্টি আছে সেই 12টা সমষ্টিত এই দলসমূহে প্ৰাৰ্থী প্ৰদান কৰিছে আৰু আনহাতে আমি দেখিছোঁ যে নতুনকৈ যেতিয়া দুটা দল গঠন হৈছিলে কা আন্দোলনৰ পিছত দুটা দল গঠন হৈছিলে সেয়া হৈছে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল লুৰিণজ্যোতি গগৈৰ সভাপতিত্বত অসম জাতীয় পৰিষদ আৰু অখিল গগৈৰ সভাপতিত্বত ৰাইজৰ দল ৰাইজৰ দলে এইবাৰ প্ৰাৰ্থিত্ব দিছে 32টা সমষ্টিত আৰু সমান্তৰালভাৱে অসম জাতীয় পৰিষদে প্ৰাৰ্থিত্ব দিছে 68টা সমষ্টি এইকেইটা মই সাধাৰণ আৰু ইয়াৰ উপৰিও আমাৰ বিভিন্ন নিৰ্দলীয় প্ৰাৰ্থী আছে নিৰ্দলীয় প্ৰাৰ্থীসকলো আছে অন্যান্য প্ৰাৰ্থীও আছে সৰ্বমুঠ মই প্ৰাৰ্থীৰ সংখ্যা নিশ্চয় আপোনালোকক কৈছিলোঁ যে সৰ্বমুঠ আমাৰ প্ৰাৰ্থী আছিল 946 জন সৰ্বমুঠ প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতা কৰিছে 946 জন আৰু পুনৰবাৰ কৈ দিছোঁ যে প্ৰথম পৰ্যায়ৰ আজি যিটো ভোট গ্ৰহণ হ'ল তাত 264গৰাকী প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু যিটো আমাৰ 1 তাৰিখে হ'ব তাত 39টা সমষ্টিত হ'ব তাত 345গৰাকী আছে আৰু যিটো 6 তাৰিখে যিটো 6 এপ্ৰিলত যিটো হ'ব সেয়া 40টা সমষ্টিত হ'ব তাত 337গৰাকীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছে এইখিনি কথাই মই আচলতে আজি ক'লোঁ এই কথাখিনি ক'ম বুলিয়ে মই আচলতে আজি ভিডিঅ'টো বনালোঁ যে কিছুমান কথা ইতিহাস হৈ থাকিব লাগে কিছুমান কথা আমি জানিব লাগে আচলতে নিজৰ যিটো গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ ক্ষেত্ৰত আমি যিবিলাক কাম আমি যিহেতু নাগৰিক আৰু আমি নাগৰিক হিচাপে আমি কিছুমান কথা জনাৰ প্ৰয়োজন আছে আমাৰ কিছুমান কথা আমি জানিব লাগে যে এই নিৰ্বাচনটো কেনেধৰণৰ হৈছে কি তাৰ কিছুমান সৰু তথ্য মই আপোনালোকক আগবঢ়ালোঁ যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব PNB চাব এইখিনিকে কৈ মই আজি আপোনালোকৰ বিদায় লৈছোঁ নমস্কাৰ